Hello everyone and welcome back to MATHBOLTMASTER. আৰম্ভ কৰোঁ আমাৰ আজিৰ সেশনটো। তো আজিৰ সেশনটো হ'ব এটা প্ৰেক্টিছ সেশন। আমি প্ৰফিট এণ্ড লছ যোনটো আমি অলৰেডি এই টপিকটোৰ ওপৰত ডিছকাশ্যন কৰি থৈছোঁ তাৰ ওপৰত কেইটামান ৱৰ্ড প্ৰব্লেম সলভ কৰিম। চ' লেট আছ বিগিন। Mateo is an unsuccessful Bitcoin investor. So Mateoয়ে কি কৰে বিটকইনত ইনভেষ্ট কৰে বাট হি আনসাকসেসফুল আছিলে তাৰমানে হি যিমান ইনভেষ্ট কৰে তাৰ লছ বেছি হয় so he made a loss of 93% by selling a Bitcoin for 637 rupees. So at what price did Mateo buy the Bitcoin? তো এতিয়া Mateoয়ে বিটকইনটো যোনটো কিনিছে তাতে 93% লছত হি বিক্ৰী কৰিলে ঠিক আছে চ' লেটছ চে হি এক্স প্ৰাইচত কিনিলে এইটো হৈছে তাৰ কষ্ট প্ৰাইচ হৈছে এক্স আৰু তাৰ চেলিং প্ৰাইচ হৈছে $637 আছে মই এইটো বুজাবলৈ ইজি হ'ব সেইকাৰণে মই ৰুপিছত দিছোঁ অফক'ৰ্ছ বিটকইন বহুতেই কষ্টলি হয় এইটোতো বহুতেই কম দামতে দিছে তো তাৰমানে তাৰ হেভি লছত হি বিক্ৰী কৰিলে তো এতিয়া আমাক কৈছে যে এই যে বিক্ৰী কৰিছে যে কম দামত তো কিমান 93% লছ কৰি পেলাই সি বিক্ৰী কৰিছে তো তেনেহ'লে সি কিমান অৰিজিনেল প্ৰাইচত কিনিছিলে সেইটো আমাক উলিয়াব দিছে এতিয়া মনত ৰাখিব কষ্ট প্ৰাইচতে সদায় লছটো কেলকুলেট হয় তো তাৰমানে সি যদি এক্সত কিনিছিলে তেনেহ'লে সি কিমান লছ কৰিলে 93% লছ কৰিলে 93% অফ এক্স হৈ যাব ৰাইট তো অৰিজিনেল প্ৰাইচ আছিল এক্স তাৰ পৰা সি মাইনাছ কৰিব লাগিব যিমানখিনি তাৰ লছ হ'লে তেতিয়াতো সি দিব তাৰ চেলিং প্ৰাইচ তো চেলিং প্ৰাইচটো আছে 637 এতিয়া এই ইকুৱেশ্যনটো সলভ কৰিলে আমি এক্সৰ ভেলু পাই যাম তো এক্স হৈ যাব মাইনাছ এইটো হৈ গ'ল আমাৰ 93% মানে কি 93/100 অফ এক্স মানে কি ইনটু এক্স বা মাল্টিপ্লাই টু এক্স তাকে আমি 93x ক'ব পাৰিম এইটো হৈ যাব ইকুৱেলছ টু 637 এতিয়া এই দুটাক যদি আমি কম্বাইন কৰি দিওঁ এতিয়া ইয়াৰ ডিনমিনেটৰ কি আছে 1 আছে তো আমাৰ কম্বাইন ডিনমিনেটৰ হৈ গ'ল 100 তো এইফালে আমি পাম 100x এইফালে পাই গ'লোঁ মাইনাছ 93x তো এই গোটেইটো হৈ যাব ইকুৱেলছ টু 637 এতিয়া 100ৰ পৰা 93 মাইনাছ কৰিলে আমি পাম 7 তো 7x আছে নিউমাৰেটৰ ডিভাইডেড বাই 100 ইকুৱেলছ টু 637 যেহেতু আমাক x উলিয়াব লাগে তো ইয়াতে x হৈ যাব ইকুৱেলছ টু 637 ইনটু 100 ক্ৰছ মাল্টিপ্লাই কৰিলোঁ 100ৰে আৰু 7ৰে আমি ডিভাইড কৰি দিম তো 7 1 যা 7 7 9 যা 63 7 9 যা 63 আৰু 7 1 যা 7 তাৰমানে এইটো 91 হ'ল তো এক্স হৈছে ইকুৱেলছ টু 9100 তো তাৰমানে কি অৰিজিনেল প্ৰাইচটো কিমান আছিলে 99,100 আছিলে ইমান দামত সি কিনিছিলে তাৰ এইটো কষ্ট প্ৰাইচ আছিলে বাট সি কি হ'ল তাৰ বহুতে বেয়া লছ হৈ গ'ল বিকজ কৈ দিছে এটা আনচাকচেছফুল ইনভেষ্টৰ হয় তাৰমানে ভালকৈ সি ইনভেষ্ট কৰা নাছিলে তো সেইকাৰণে সি কি কৰিলে 93% লছ কৰিছে ইয়াৰ ওপৰত 93% লছ কৰাৰ পিছত সি 637তে বিক্ৰী কৰিবলগীয়া হ'ল তো যিহেতু আমাক অৰিজিনেল প্ৰাইচটো উঠিছিলে সেইটো হৈ যাব আমাৰ 9100 অ'কে নেক্সট কুৱেশ্যন Nikhil sells digital cameras. So Nikhil digital camera bikri kore. So he bought a DSLR for 24,000 and he sold for 25,500. ঠিক আছে so Nikhilor profit per 100 কিমান হয় তো Nikhile যোনটো আমি cost price আছিলে তো cost price আছে তাৰ 2400 আৰু তাৰ selling price আছে মানে যিমান বিক্ৰী কৰিলে হৈছে তো 25,500 তো এতিয়া আমাক কৈছে Nikhilor প্ৰফিট কিমান হৈছে পাৰ 100 তাৰমানে প্ৰফিট পাৰ্চেণ্টেজটো দিছে তো এতিয়া আমি ইয়াৰ পৰা প্ৰথমতে প্ৰফিটটো ওলাই লওঁ তো প্ৰফিট হৈছে আমাৰ কিমান 25,500 এইটোৰ পৰা যোনটো তাৰ কষ্ট প্ৰাইচ আছিলে 24,000 সেইটো আমি মাইনাছ কৰি দিওঁ তেতিয়া আমি প্ৰফিটটো পাই যাম তো এইটো হৈ যাব আমাৰ 1,500 মানে 1,500 টকাৰ সি প্ৰফিট হ'ল বাট আমাক পাৰ্চেণ্টেজটো ওলাব দিছে তো আমি ক'ম যে 1,500 প্ৰফিট কৰিছে ক'ত কষ্ট প্ৰাইচত কৰিছে চ' আউট অফ 24,000 ৰাইট সদায় কষ্ট প্ৰাইচতে আমাৰ প্ৰফিট পাৰ্চেণ্টেজটো লাগে তো এইটো হৈ যাব ইকুৱেলছ টু এক্স বাই 100 ঠিক আছে তাৰমানে আমি ইয়াৰ ডিনমিনেটৰ 100 বনাব লাগে তো এইটো সলভ কৰিলে আমাৰ পাৰ্চেণ্টেজ এক্সত ওলাই আহিব তো ক্ৰছ মাল্টিপ্লাই কৰিলে আমি কি পাম 24,000 24,000 ইনটু এক্স এইটো আৰু এইটো ক্ৰছ মাল্টিপ্লাই হৈ গ'ল আৰু 1,500 ইনটু 1,100 হৈ গ'ল তো ইয়াতে আমাৰ 4টা 0 লাগি গ'ল তাৰমানে 1,50,000 গ'ল তেনেহ'লে এক্সৰ ভেলু কি হ'ব 15,000 ডিভাইডেড বাই 24,000 ইয়াৰ পৰা তলৰ পৰা 3টা 0 গুচাই দিওঁ আৰু ইয়াৰ পৰা 3টা 0 গুচাই দিওঁ তো আমাৰ তাত থাকিলে 150 ডিভাইডেড বাই 24 তো এইটো ডিভাইড কৰি দিলে লং ডিভিজন মেথডেৰে আমি পাম 6.25 তো তাৰ মানে নিখিলৰ প্ৰফিট পাৰ্চেণ্টেজ কিমান হৈছিলে 6.25 তো ইয়াতে আমি টাইপ কৰি দিম 6.25 অ'কে নেক্সট কুৱেশ্যন এমিলিজ ছেকেণ্ড হেণ্ড কাৰ কষ্ট 350 তাৰমানে 3,50,000 টকা হৈছে এমিলিৰ ছেকেণ্ড হেণ্ড গাড়ীটো
তাই কি কৰিলে আৰু 1,20,000 টকা তাতে খৰচা কৰিলে কিবা কিবি ৰিপেয়াৰিং কৰিবৰ কাৰণে শ্বি ৱাজ ষ্টিল নট ছেটিছফাইড উইথ দ্য কণ্ডিশ্যন অফ দ্য কাৰ এণ্ড চ'ল্ড ইট এট এ লছ অফ 10%। তাই কি হৈছে গাড়ী এখন ছেকেণ্ড হেণ্ড গাড়ী এখন কিনিছিলে। ছেকেণ্ড হেণ্ড গাড়ীখনৰ দাম আছিলে 3,50,000 টকা। তাৰপিছত তাই 1,20,000 টকা ৰিপেয়াৰিং কৰিলে। তো টোটেল কিমান হৈ গ'ল? তো দুইটাকে যদি আমি এই দুটা আৰু এইটো এড কৰি দিওঁ, চ' এইটো হৈ যাব আমাৰ টোটেল হৈ যাব 350 আৰু 120 হ'ব 470। ঠিক আছে, তাৰমানে 4,70,000 টকা দি পেলাই তাই টোটেল তাৰ গাড়ীটোৰ কষ্ট হৈ গ'ল, টোটেল কষ্ট হৈ গ'ল। এতিয়া তাই কিন্তু এই গাড়ীটোৰ যোনটো টোটেল কষ্টটো হ'ল, তাই তাই ভাবি আছে কি তাই যিমানেই ৰিপেয়াৰ কৰক কেলৈ কণ্ডিশ্যনটো ইমান ভাল হোৱা নাই, সেইকাৰণে তাই একেবাৰে প্ৰফিটত নহয়, তাই লছতহে বিক্ৰী কৰিলে। তাই 10% লছ কৰি পেলাই গাড়ীটো বিক্ৰী কৰিলে। তো আমাক সুধিছে এতিয়া কিমান কমত তাই বিক্ৰী কৰিলে গাড়ীটো। চ' তাৰ গাড়ীটো আছে 4,70,000। তাই কি কৰিলে? লছ কৰিলে কিমান? 10% লছ কৰিলে। ক'ত কৰিলে? এই গাড়ীটোতে 10% লছ কৰিলে। সদায় আমাৰ যোনটো কষ্ট প্ৰাইচ হয় তাতে কৰে। তো এইটো হ'ব 47,000,000। এতিয়া এইটো লছ কৰা মানে কি? মাইনাছ কৰিব লাগিব। তো এইটোৱে যি দিব আমাক, এইটোৱে হৈ যাব আমাৰ চেলিং প্ৰাইচ, কোনটো প্ৰাইচতে বিক্ৰী কৰিলে। এতিয়া কেলকুলেট কৰিলোঁ। তো 47,000,000 মাইনাছ 10% মানে কি হৈছে? 10 ডিভাইডেড বাই 100 মাল্টিপ্লাইড টু 47,000,000। অ'কে, তো ইয়াৰ পৰা এটা 10 গ'ল, ইয়াৰ পৰা এটা গ'ল 0, ইয়াৰ পৰা এটা 0 গ'ল, ইয়াৰ পৰা এটা 0 গ'ল। তো তাৰ আহিলে 4,70,000 মাইনাছ এফালে আছে আমাৰ 47,000। তো 4,70,000ৰ পৰা 47,000 মাইনাছ কৰিলে আমি পাই যাম তাৰ চেলিং প্ৰাইচ। তো এই ভেলুটো হ'ব, চেলিং প্ৰাইচ হৈ যাব 4,23,000। ঠিক আছে, তাই এইটো প্ৰাইচতে বিক্ৰী কৰিলে। তো আমি ইয়াতে টাইপ কৰিম 4,23,000। অ'কে, এতিয়া আমি যাওঁ নেক্সট কুৱেশ্যনটোলৈ। ৰাম ইজ এ ছাকচেছফুল বিটকইন ইনভেষ্টৰ। এইবাৰ কি হৈছে? ৰাম হৈছে এটা ছাকচেছফুল বিটকইন ইনভেষ্টৰ। পুৰণা কুৱেশ্যনটোত কৈছিলে মাতেও আছিলে, মাতেও কিন্তু আনছাকচেছফুল আছিলে, কিন্তু ৰাম হৈছে ছাকচেছফুল। তো সি কি কৰিলে? সি ৰিচেণ্টলি চ'ল্ড 1 বিটকইন ফৰ 18,000। 18,000ত সি এটা বিটকইন বিক্ৰী কৰিলে আৰু তাৰ প্ৰফিট হৈছে 400%। তো তাৰমানে সি কিমান প্ৰাইচত কিনিছিলে? তো কষ্ট প্ৰাইচটো সুধিছে। ঠিক আছে, কষ্ট প্ৰাইচটো আমি এবাৰ নাজানো, ৰাইট? আমি কষ্ট প্ৰাইচটো নাজানো, বাট চেলিং প্ৰাইচটো জানো। চেলিং প্ৰাইচটো আমাক দিয়া হৈছে 18,000। $18,000। এতিয়া এক্স আছে, কষ্ট প্ৰাইচত কিনিছে, তাৰপিছত সি কি কৰিলে? প্ৰফিট কৰিলে। ক'ত কৰিলে? প্ৰফিট সদায় কষ্ট প্ৰাইচত হয়। 400% অফ এক্স আমি এড কেলৈ কৰিছোঁ? বিকজ প্ৰফিট হ'লে আমি এড কৰি দিওঁ কষ্ট প্ৰাইচৰ লগত। কৰাৰ পিছত সি কিমানত বিক্ৰী কৰিলে? 18,000ত বিক্ৰী কৰিলে। তো আমি এতিয়া এক্স উলিয়াই ল'ব পাৰিম। তো এক্স হৈ যাব 400% মানে কি হৈছে? 400 ডিভাইডেড বাই, বিকজ 400 আউট অফ 100 বা 400 পাৰ 100 ইনটু এক্স কওঁ বা 400x কওঁ, একেই কথা হৈ যায়, ইকুৱেলছ টু 18,000। এতিয়া 400 ডিভাইডেড বাই 100 টো 4 হৈ যাব। তো আমি পালোঁ x প্লাছ 4x ইকুৱেলছ টু 18,000। তো x প্লাছ 4x হৈ যাব আমাৰ 5x। তো 5x হৈ গ'ল ইকুৱেলছ টু 18,000। আমাক উলিয়াব লাগে x, যোনটো হৈছে আমাৰ কষ্ট প্ৰাইচ। তো x হৈ যাব 18,000 ডিভাইডেড বাই 5। এইটো কিমান দিব? 5 1 যা 5, 5 3 যা 15, 5 6 যা 30, 3600। তো কিমান কম দামত কিনিছিলে? 3600ত কিনি পেলাই 18,000ত বিক্ৰী কৰিলে। তাৰ অফক'ৰ্ছ ইমান প্ৰফিট হ'বই হ'ব, 400%ৰ প্ৰফিট। তো ইয়াতে আমি টাইপ কৰি দিম 3600। অ'কে, তো এনেকুৱাকৈ আমি প্ৰফিট এণ্ড লছৰ ৱৰ্ড প্ৰব্লেম কিছুমান ছল্ভ কৰিব পাৰিম। সদায় মনত ৰাখিবা, প্ৰফিট হ'লে আমি কষ্ট প্ৰাইচৰ ওপৰত পাৰ্চেণ্টেজটো আমি উলিয়াই পেলাই সেইটো এড কৰি দিওঁ কষ্ট প্ৰাইচৰ লগত। আৰু যদি লছ হয়, এগেইন সেই যিমান লছ পাৰ্চেণ্টেজটো লাগে সেইটো চেলিং প্ৰাইচ কষ্ট প্ৰাইচৰ ওপৰতে আমি তাৰ পাৰ্চেণ্টেজটো উলিয়াই পেলাই কষ্ট প্ৰাইচৰ পৰা মাইনাছ কৰি দিলে আমি পাই যাম তাৰ চেলিং প্ৰাইচটো। তো এইটো আছিলে আমাৰ আজিৰ প্ৰেক্টিছ ছেশ্যনটো। চি ইউ ইন দ্য নেক্সট ছেশ্যন। থেংক ইউ।